লগাই দিলেও বিশ টকা পার্কিং আছিল ইয়াত পঞ্চাশ টকা লাগি দিলে বাইকৰো আৰু আগত চলি আছে মেলা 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 ক মেলা জলদি আ জলদি আ জলদি আনছা জলদি আ ভাই আইসক্রিম খাবো আছে আইসক্রিম আইসক্রিম পালো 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 উঠিম চাগে উঠিম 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 উঠিবিনে উঠিবিনে बेटे ओ बेटे माज कर दी आ माज कर दी वाह बेटे वाह अरे वाह शेर वो तुम तो अरे तुम तो बड़े हैवी ड्राइवर हो भाई লবি না একো চাই আছে যে কালাৰ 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 অৰেঞ্জটো লৈ যাওঁ অৰেঞ্জ কালাৰ তো অৰেঞ্জো নহয় দেখোন ৰেডো নহয় অৰেঞ্জো নহয় গ্ৰীণটো লৈ মানে Thank you.
পার্কিং আছিল ইয়াত 50 টাকা রাখি দিলে বাইকৰো আৰু এঘণ্টাও নহল আধা ঘণ্টা কাৰণে 50 টাকা এই বিজনেছ চলি আছো আরে হব দে হব দে হব দে ইয়াতে কমাই আছে ন বেচারা পেটটো খালি হৈ গ'ল এতিয়া মানে এইটোৰ বঢ়াব লাগিব মোৰো বঢ়াম মানে লগতে মোৰো আৰু বাইকৰো অ' ভাই আহি গ'লো উভতি আকৌ তো ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক সাত টকা বেলা এখন দবাই দিয়ক কল করে লোক তো ইয়াতে শেয়ার করেছি ভিডিওটা।